cái sọt kiểu này sọt hàng đó là hàng hoàn toàn không biết đấy sọt hàng rồi ô mai đồ sọt thải à hít một đây à hít một đây তো আরম্ভ করি নি কেতিয়া ফঙ্গটি দিলে যে না সভাখন ভাষণ বেছি দীঘলে হলে মানুষ আমনি পায় যায় কথা তেতিয়া বিহু কলিটো আরম্ভ কর ওই মরম জান আপনাদের মম দানক গান গেছে মম দান কোন মরম জান হচ্ছে আমার গম পাব মৰম জান কোন মানে যেতিয়া ধৰ তোৰ কোনোবা ছোৱালী এজনী ভাল লাগে তাইক মৰমতে তাইৰ নামটো দি নেমাতে তাইৰ নাম ধৰ কিবা আৰু কেটৰিনা কাই সেই বুলি নেমাতে তাইক মাতে মৰম জান তাই আকৌ ধৰ এতিয়া ল'ৰাটোৰ নাম এটা কিবা এটা হোমেশ বনিয়া ধৰ তাক সেই বুলি নেমাতে তাক দেহা বুলি মাতে দেহা জান এইটো মৰমত প্ৰেমত গায় মানে আপোনাৰ কাৰণে মণিগৌ মম জান মৰম জান ওই মরম জান মরম ও মম জান কমল কি কমল গানটো গাজু ও মম জান কমল কেতিয়া বা মরম জান আপনার কারণে যদি ভাল পায় কারণে মণিব মম ধান মোক কারণে কমল ভৈনে মম ধান হয় না মম ধান কমল ভৈনে মম ধান তেনে কমল ভৈনে সঁচাকে ধুনীয়া যদি তই এই হ'ব নালাগে নেপালে নহয় নহয় ভৰিখনে কজাই দিম সঁচাকে যদি তই অন্তৰৰ পৰা গাইছ মোৰ বিশ্বাস এই মেছেজ এনেকৈ বতাহেদি গৈ গৈ তাই যদি শুয়ো আছে তাই গাৰু কাষত গৈ সুৰসুৰাই দিব কাপোৰা সকলোতে লাগে জানা মণিজনী অতিকৈ মৰমৰ মণিজনী তাতো কৈছেনে হয় মণিজনী কি ক'বলৈ লৈছিলি নহয় আপুনি যে কি কাণৰ কাষত খুকুৱাৰ কথা ক'লে মইতো এনেই নোৱাৰোৱে সপোনত গৈ এবাৰ কমল ভনীয়ে খুকুৱাই দিছিলোঁ নহয় তাৰপিছত ফাঁচকে দুইশ লগাই দিলে যা মানে মোৰ সপোনেই দেখি আছিলোঁ তোক মই 500 টকা এটা দিম তই কিবা খোৱা বস্তু কেইটামান লৈ আনি থবিচোন গোটেই পইচা খৰচ নকৰ অঁ কোনে এক দি দিবচোন এই অলপ ডিউটিত লগাই দিছে বেহাৰ বাৰীখন চাই আছে ন এতিয়াও চাই আছেনে এতিয়াও বেহাৰ বাৰী চাই আছেনে ক'ত দেখা গৈ আছে এতিয়াচোন ফাংচনে চাই আছে জেগাত মিছাকে কৈ দিলে ন কিন্তু ইয়াতে যিমানখিনি মানুহ আহিছে বা যিমানখিনি মানুহে ইয়াত অনুষ্ঠান চাই আছে চবতকৈ এনেকুৱা লাগে আপোনালোকক মই এটা কথা কওঁ হয়নে নহয় ক'ব এনেকুৱা লাগে যিখিনি মানুহ বাহিৰত আছে সেই মানুহখিনিয়ে কষ্ট কৰি চাই আছে কাৰণ তেওঁলোকে বহিবলৈ নাপায় ন ইয়াৰ পাছত আৰু অনুষ্ঠান আছে তেওঁলোকে থিয় হৈ থিয় হৈ চাব বতাহ ধুমুহা আহিলে তেওঁলোকে তেতিয়াই বৰষুণ আহিলে কিন্তু চবতকৈ আৰামত যেন এই মানুহখিনি আছে চকীৰ মানুহখিনি তেনেকুৱা লাগে হয়নে বাৰু থিয় হৈ থকা ৰাইজ এই মানুহখিনি আৰামত থকা আছিলে কিন্তু মই কৈ দিওঁ এই মানুহখিনিও কিন্তু ঘৰৰ কাম বন চাওক বেছিখিনি আমাৰ মহিলাই ঘৰৰ কাম বন কিন্তু খৰ খেদাকৈ সকলো শেষ কৰি যান জঁট চব মাৰি সোনকালে আহি কিন্তু চকী ৰাখে হয়নে আৰু সেই বা
বা এনেকে খলাগিছে বয়ে লাগে থ্যাংক ইউ আর এওলোকৰ কষ্ট আছে কারণ তেওঁলোকে সোনকালে ঘর আমার মতা মানুষখিনি অজরায় কোনে মাইকী মানুষখিনি খোৱা বোৱা সব যোগাৰ দি আগতীয়াকৈ আহি চকী রাখে সবতকে এওঁলোকৰ ডাঙৰ সমস্যাটো কি গম পাইছে এই যে বহিলে যদি কিবা অকণমানো কিবা কিবি হয় উঠি যাব কিন্তু দিগদাৰ আছে হয়নে উঠি যাব ভক্তে নোৱাৰে সেইকাৰণে মই মাজৰ মানুহখিনিক বুদ্ধি এটা দি থৈ যাওঁ ভৱিষ্যতে যেতিয়া অনুষ্ঠান চাব সোনকালে আহিয়ে বহিব চিটো ৰাখিব কিন্তু ঘৰত বেছি পানী খাই নাহিব বোলে হৰি বিহু বিহু সকলোৱে ভাল হ'লনে ভালে গৈছে না বিহু আপোনাৰ আপোনালোকৰ মানুহৰ বিহুটো ধুনীয়া গ'ল আমাৰ গৰু বিহুটোহে ইমান ভাল নগ'ল বৰষুণ আহিল যে মাহৰ মানুহৰ বিহুদিনাখন কি হৈছিল গম পাইছা নাই মণিবৰ ঘৰত যে একে ডাঙৰ এডাল তিল পিঠা পৰি আছে নহয় আগফালৰ বিচনাখন যে আপোনালোকে বিচনাখন দেখে বিচনাখন এডাল ডাঙৰ এটা তিল পিঠা পৰি আছে মই গতো আচৰিত মই বোলে মণিবৰে তিল পিঠা বনাইছে মোক নিদিয়ে মই গৈ মণিবক কৈছোঁ মণিব তুমি তিল পিঠা বনালা তিল পিঠা মোক কিয় নিদিলা মণিবে কৈছে মইতো তিল পিঠা বনোৱা নাই মই বোলো বান্ধোন গোটেই এদিনি পথালিকো মই দিনি এদিনি মিঠা কথা ক'বলৈ আহিছে তাৰপিছত আমি মণিবৰ হাতত ধৰি দেখা দিছে সঁচাকৈ বিচনাৰ ওপৰত ডাঙৰ তিল পিঠা দীঘল এডাল পৰি আছে নহয় তাৰপিছতে গম পাইছে মানুহৰ বিহুদিনাখন যে বহুত বৰষুণ আহিছিল ঠাণ্ডা পৰিছিল কেকেচাই ডিউটিৰ পৰা আহি বগা লেপ এখন মেৰিয়াই মেৰিয়াই শুই আছে আগফালটো ক'লা পিছফালটো ক'লা গোটেই তিল পিঠাই আৰু এইবাৰ কিন্তু মই দেখিছোঁ বিহুত কিন্তু এইবাৰ এই তিল পিঠা হওক বা ভাপত দিয়া পিঠা এনেকুৱা যিবিলাকত তেল আদি খৰচ তেনেকুৱা পিঠাবিলাক